¿sí? মে আই হেল্প ইউ লো সমূহ বন্ধু বান্ধবী দর্শক শুভাকাঙ্ক্ষিক স্বাগতম জানাইছো। আজি উপস্থিত আছো, এতিয়া তিনিটা বাজিল নেকি, তিনিটা বাজিল দুপুরিয়া উপস্থিত আছো মোর জন্মজিলা নলবাড়ির ঘগ্রাপাড় থানার অন্তর্গত বড়ভাগ নলবাড়ি আর বালিপাড়া গাঁওর মাজত অবস্থিত এই রাস্তাটোত। আজির পৰা প্রায় ছয় দিন আগতে একটা ভিডিও বনাইছিল এই রাস্তাটোত, প্রায় রাতি সাড়ে দশটামান বাজাতে এইপিনে আহতে বন্ধু এজনের ঘরত মই দেখা পাই পেলাই ইমান ভয়ানক জঙ্গল হয়ে গৈছিল। এইপিনে প্রায় দেড় কিলোমিটারের রাস্তাটো, এইফালে বড়ভাগ নলবাড়ি আর এইফালে বালিপাড়া, প্রায় দেড় কিলোমিটারের রাস্তাটো এনেকুয়া দুয়োফালের পৰা জঙ্গলে মানে হেঁচি ধরেছিল। জঙ্গলে অলপমান এনেকা জঙ্গলে হেঁচি ধরেছে, তার মানে একটা বড় ভয় লগা পরিবেশ। আর কথাটো হল কি, দুয়োফালে এঘরো মানুষ নাই, এই বিশাল পথার, এখন এখন বিশাল পথার আর এইফালে এখন পথার হলে ইয়াতে এঘরো মানুষ নাই। কথাটো হল কি, সিদিনাই মই অনুভব করেছিলাম, মই এইপিনে কেতিয়াবা মাহত দুমাহত এদিন দুদিন আহো, আহিবলগীয়া নাই, মোৰ পৰা দুই কিলোমিটার দূরত ইয়ার পৰা মোৰ ঘর। কথাটো হল কি, মই আজি এই দুপৰীয়া এইকাৰণে আহিবলগীয়া হল, সময় নিজৰ কামৰ পৰা অলপমান আজি আজৰি পালো, মই যাব লগা নহল, সেইকাৰণে মই অকলে হলেও আহি মই দুজনমানক লগ কৰিছিলোঁ, কিন্তু তেওঁলোকো নিজৰ নিজৰ কামত ব্যস্ত। এই বৰভাগ নলবাৰী বালিপাৰাৰ মাজৰ ৰাস্তাটো বৰ জয়াল ৰাস্তা, ৰাতিটো বেলেগ কথা, এনেকুৱা এটা নিৰ্জন ৰাস্তাত মানে দিনতে আহাটো অলপ ভয় লগা কথাটো। কথাটো হল কি, মই কোৱা নাই যে ইয়াতে কিবা বেয়া ধৰণৰ ঘটনা হয় বা হৈছে কিবা আগতে, কিন্তু কথাটো হল কি, এনেকুৱা জয়াল পৰিৱেশত আৰু এতিয়া এনেকুৱা যেতিয়া ঘনঘোৰ জংগল থাকে এইপিনে, আপোনালোকে মই অকণমান মই কাটি দিলোঁ, এখিনি দেখাই দিম, প্ৰায় ডেৰ কিলোমিটাৰ ৰাস্তাটো জংগলে আৱৰি পেলাইছে আৰু তাৰ ফলত কি হয়, এটা ভয়ানক পৰিৱেশ সৃষ্টি হয়। যেতিয়া মানে মই দেখা পালোঁ প্ৰায় আধা ঘণ্টামান আগত, যেতিয়া মই কাটি আহিছিলোঁ জংগলখিনি, আমাৰ ইয়াতে এখন বালিকা বিদ্যাপীঠ আছে, বালিকা স্কুল আছে, বালিকা স্কুলখনৰ ছোৱালীবিলাক এইপিনে দুজনী তিনিজনী চাৰিজনী পাঁচজনী কোনোবা কোনোবা একজনী কৰি এইপিনে গৈ আছিল, মানে এনেক তেতিয়া দেখাব পাৰিলে ভাল আছিল, এনেকুৱা এটা ভয় লগা পৰিৱেশ, তেওঁলোক অকলে অকলে এইপিনে যায় এনেকুৱা জংগলৰ মাজেৰে। তোমালোকৰ ঘৰ ক'ত, ইয়াতে ন, এইখিনি জংগল মানে এটা ভয় লগা পৰিৱেশ এটা হৈছে নে কোৱাচোন। মই সিদিনাই অনুৰোধ জনাইছিলোঁ তেওঁলোকক যে কোনোবা পঞ্চায়তৰ মানুহে হওক বা কোনোবাই ব্যৱস্থাটো কৰক, আৰু বা আমাৰ দুয়োফালৰ গাঁৱৰ মানুহে অন্তত ব্যৱস্থাটো কৰিলে ভাল, নকৰিলে গতিকে মই আজি সাতদিনমান ছয়দিনমান হ'ল নেকি, মই নিজে আহি পেলাই যিখিনি পাৰিছোঁ চেষ্টা কৰিছোঁ। আৰু আগৰ ভিডিঅ'টোত বিভিন্নজনে মোক এইপিনে এইপিনে আহচোন ভাইটি, এইপিনে আহি থাকা, মোক বিভিন্নজনে গালি পাৰিছে বা বিভিন্নজনে কৈছে যে কি তুমি ভিডিঅ' কৰি থাকিলে কি হ'ব, কামেৰেও দেখাই দিয়া, গতিকে মই আজি আৰম্ভণিটো দিছোঁ, আৰম্ভ কৰিছোঁ এইপিনে, আৰু মই মোটামুটি দুদিন তিনিদিন মই একেৰাহে এইপিনে কাটি থাকিম। প্ৰায় ডেৰ কিলোমিটাৰ ৰাস্তাটোৰ দুয়োফালে যেনেকুৱা জংগলে আৱৰি ধৰিছে, মই কাটিবলৈ চেষ্টা কৰিম। প্ৰায় যোৱা এঘণ্টাত মই প্ৰায় এই দুশ মিটাৰমান জেগা কাটিছিলোঁ, অকণমান দেখাই দিব বন্ধু। মই ভিডিঅ'টো আপোনালোকক এইকাৰণে কৰি পেলাই দেখাব খোজা নাই যে আপোনালোকৰ পৰা মই পাব্লিচিটি বিচাৰিছোঁ বা জনপ্ৰিয়তা বিচাৰিছোঁ বা মোক বাহ বাহ নালাগে, কিন্তু এইটো এটা উদাহৰণ হওক এনেকুৱা কামবিলাক, আৰু নতুন প্ৰজন্মই কৰক, আঁকোৱালি লওক। এই চক, এই মানে দুজনী এইপিনে অকলে আহি আছে, এই নিৰ্জন ৰাস্তাটোত এনেকৈ অকলে আহিছে, আহোঁতে যিকোনো ধৰণৰ দুষ্কাৰ্য, যিকোনো ধৰণৰ মানে বিভিন্ন ধৰণৰ ঘটনা ইয়াতে হ'ব পাৰে, এটা নিৰ্জন ৰাস্তা, গতিকে মই এইখিনি প্ৰায় দুশ মিটাৰ জেগা মই কাটিবলৈ চেষ্টা কৰিলোঁ, আৰু আপোনালোকৰ আশীৰ্বাদ পালে মই আকৌ এনেকুৱা কাম কৰি যাম, কিন্তু লগতে মই উদাহৰণ হিচাপে আপোনালোকক দেখাব বিচাৰিছোঁ। এনেকুৱা কথাবোৰ ছ'চিয়েল মিডিয়াত আপলোড কৰিব লাগে, ভিডিঅ' কৰি পেলাই, যাতে অন্তত মানে কি হয়, এইবিলাক সচেতনতা বৃদ্ধি পায় আৰু নতুন প্ৰজন্ম আগবাঢ়ি আহে এনেকুৱা কামবিলাক কৰিবলৈ। অকণমান আহিবচোন, মই সেইপিনে এইখিনি দেখা দিম কেনেকুৱা ভয় লগা হৈ আছে। আৰু চাওক আপোনালোকে, গছ হৈ গৈছিল, বৃহৎ গছ, এই জংগল হৈ থকা নাই, এই গছত পৰিণত হৈছে, কিন্তু আজি মোটামুটি দুইমাহ তিনিমাহৰ হ'ল বোধহয় এই জংগলবিলাক, কিন্তু কোনেও কাটাৰ কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই। এইপিনে অকণমান দেখা দিয়া ভাইটি, অকণমান তোমাৰ সময় লৈছোঁ মই, এইডাল গছ আছে, বৰ ভাল কথা, এইডালে ছাঁ দিছে, কিন্তু এই এনেকুৱা ধৰণৰ গছে, এইটোতো চাপৰ হৈ আছে, এইফালে চাওক, এইফালে অকণমান আহিবাচোন, এইবিলাক চাওক, মই চেষ্টা কৰিম ইয়াৰ পৰা গুচাই দিবলৈ চেষ্টা কৰিম, কিন্তু কাটি দিলেও অন্তত শুকাই গ'লে তেতিয়া জংগলখিনি নোহোৱা হ'ব, তোমাৰ চাইখন তাতে থাকিল ন। চ এইপিনে চাওক এইখিনি কেনেকুৱা জংগল, আৰু দুয়োফালে, এফালে নহয় দুয়োফালে, অলপ আগৰ ফালেতো আৰু ভয় লগা অৱস্থা, গতিকে মই আপোনালোকক অনুৰোধ জনাব বিচাৰিছোঁ, তুমি অকণমান কোৱা, তোমাৰ ঘৰ এইপিনে না, কেনেকুৱা হেৰিটো হয়নে, এইপিনে আহিবৰ কাৰণে অলপমান চিন্তা হয়নে নহয়, বিশেষকৈ ৰাতি, ৰাতিটো তোমালোকৰ ৰাতি অহা যোৱা কৰিব লাগে, আচ্ছা নকৰা, কিন্তু ৰাস্তাটোতো বহুত ভাল ৰাস্তা, কৰাৰতো প্ৰয়োজন হয় হয়নে, খাটি গুচি সেইপিনে যোৱাতকৈ এইপিনে গ'লে বেছি ওচৰ হয়, কিন্তু তোমালোকে কি হয় জংগলৰ কাৰণে আহিবলৈ ভয় লাগে, আচ্ছা আচ্ছা, তুমি কিমান ক্লাছত পঢ়ি আছা, ফাৰ্ষ্ট ইয়াৰ, ফাৰ্ষ্ট ইয়াৰ, আৰু তোমাৰ নামটো, তোমাৰ কি, কেনেকুৱা অনুভৱ, এইখিনি ৰাস্তাটো চাফা কৰাটো উচিত, মই এই বৰভাগ নলবাৰী আৰু কি আছিলেতো বালিপাৰাৰ মাজৰ ৰাস্তাটো, খাটি গুচি গাঁও পঞ্চায়তে অন্তত গুৰুত্ব দিয়া উচিত, নহ'লে
নহলে এটা মানে অন্তত দুখন গাঁৱৰ কিছু মানুহ তেওঁলোক লগ হৈ বা ডেকা চাম লগ হৈ অন্তত এই ৰাস্তাটো বা এনেকুৱা ধৰণৰ য'ত য'ত ৰাস্তা আছে নিৰ্জন ৰাস্তা য'ত মানুহ দুনো নাথাকে চাৰি দুয়োফালে সেনেকুৱা ৰাস্তাত য'ত য'ত জংঘল আছে কাটি দিয়ক আপোনালোকে অন্তত আৰু আপোনালোকে এইবিলাক ভিডিঅ' আপলোড কৰক যাতে নতুন চাম ভাল কামৰ প্ৰতি উদ্বুদ্ধ হয়। সকলোকে ধন্যবাদ জনাই আজিলৈ এৰিছোঁ। ধন্যবাদ। জয় অসম।